পালিনি কি পালি আমার না কুকুরা কানে দি তোর মুখ সর্বনাশ কৰি পেলালি এই পাখণ্ড তোৰ দৰে পুৰুষ কিছুমানৰ কাৰণে আজিৰ সমাজত নাৰী জাতি সুৰক্ষিত নহয় তই মোৰ লগত কি কাম কৰিলি ভগৱান এই পাখণ্ডে আজি মোক সৰ্বনাশ কৰিলে মই কলংকিনী হলো মই আৰু কলংকিনী হৈ জীয়াই নাথাকো ভগৱান মোক তুমি মাৰি পেলোৱা ভগৱান মোক তুমি মাৰি পেলোৱা কান্দি থাকিল ইয়া ৰাজা আশ্ৰমৰ মাজত কান্দে তাই ভাগৱতীয়া সর্বনা করিলা সর্বনা করিলা পিতা মোরা কইতা আশা তুমি ইয়াদের পরা তোমার কন্যা হলো পালাম কিনি পানি খাব দণ্ডত ৰজা আশ্ৰমে আহিলা অকল ঘৰে পাই মোৰা সতীত কৰিলা
কন্যা কন্যা মুনিবারে অকুনিবা কপা এতক্ষণ মাধুরী কন্দন এতক্ষণ মাধুরী কন্দন মোৰ মাধুরী কিবা হৈছে মোৰ মাধুরী কিবা হৈছে মই ধ্যান কৰি চাব লাগিল মই ধ্যান কৰি চাব লাগিল লগে লগে মুনি বৰে লগে লগে মুনি বৰে ধ্যান খেকে মুনি বৰে ক্ৰোধত বায়ু বেগে আশ্রমত দণ্ডকক দেখি মুনি ক্রোধার্ত অভিশাপ দিম মুনি অভিশাপ দিম মুনি এই বাহন দণ্ডক যা আজি তই মোৰ কন্যাক কলংকিনী কৰিলি আজি তই মোৰ কন্যাক কলংকিনী কৰিলি যিদৰে তই মোৰ কন্যাক কলংকিনী কৰিলি ঠিক সেইদৰে তই কলংকিত হৈ থাকিবি অভিশাপ দিনটো কিয়াৰ কাৰণ যাও যাও অসীম ৰোগত তই পচি মৰিবি ৰজা অসীম ৰোগত তই পচি মৰিবি আর শুন রজা তই নহয় তোর এই মুখখন যিয়ে দেখা পাব সিও অসীম ৰোগত পৰি লগাই জমক হৈ যাব ৰজা সিও অসীম ৰোগত পৰি লগাই জমক হৈ যাব যাও অভিশাপ দিম তোক তই অসীম ৰোগত পচি মৰিবি যাও আরে সি বুলি মুনি বৰাই ভিতৰলৈ মই কি পাপ কৰিলো যাৰ ফলত মই নিজৰ দেহাত অসীম ৰোগ মাতি আনিলো মোৰ দেখোন এতিয়া দেহাটো বৰ নোহোৱা হবলৈ ধৰিলে আৰু দেহাত বল নাই ৰজাই বাগৰি ভূমিকা পৰি আৰু যায় ভূমিকা পৰি আৰু যায় ভূমিকা পৰিয়া কান্দে দণ্ডক ৰজা কপালে চাপৰ মাৰি মহাপাপ কৰিলো সংসাৰ সাগৰে এতিয়া মই কি ভূমিকা পৰিয়া কান্দে দণ্ডক ৰজা কপালে চাপৰ মাৰি